ओरिएंटल आईटी सेंटर अपनालोकक स्वागतम जानाइछो। आजिर भिडियोत अपनालोकक शिकाम एक्सेलत केनेके सैलरी स्लिप नाइबा पे स्लिप बनवा हय। तो अपनालोके मन करि साबो जे एखन पे स्लिप नाइबा एखन सैलरी स्लिप बनाबोले आमी कम्पिउटारत एक्सेल केनेके यूज करू। सो आमी कम्पिउटार स्क्रीनत देखुवा धरणे आपनि अपनालोके इयाते लिखिबो सीरियल नंबर नेम नाइबा डेजिग्नेशन दिव पारे अपनी याते नेम नाइबा डेजिग्नेशन अर्थात कुनबाय जदि एटा कंपनीत काम करे कि डेजिग्नेशनत काम करिसे हेतु दिव पर नाइबा नेम दिव पर आमी याते नेम यूज करिसु। नेक्स्ट आइबो बेसिक सैलरी तारपिछत आइबो डीए। नेक्स्ट आमी लम एच आर ए तार पिछत आमी लम सी ए तार पिछत आइबो आपनार ग्रोस सैलरी तार पिछत आमी लम पीएफ नेट सैलरी तार पिछत आमी लम ग्रेड। जदि आमी ए सैलरी पा मानुक एटा ग्रेडिंग करिब खोजु তেতিয়াহ'লে আমি ইয়াতে গ্ৰেডিং হিচাপে গ্ৰেড ইউজ কৰিব পাৰোঁ। চ' আমি এইকেইটা ফিল্ড লৈছোঁ, ইয়াৰে যিটো ফিল্ড আছে আপোনাৰ নেম, আমি কেইটামান নাম ভৰাম ইয়াতে। ইয়াত আমি চিৰিয়েল নম্বৰকেইটা দি লওঁ, চিৰিয়েল নম্বৰ ওৱান টু এনেকৈ দি আমি দহজন এমপ্লয়ীৰ নাম ইয়াতে ল'ম। নম্বৰ টেন দহজন এমপ্লয়ীৰ নাম আমি ইয়াতে লৈ লওঁ, যেনেকুৱা ধৰক ৰাম, হৰি, ৰবি, ঈশান, মনোজ, ৰাজু, আমিৰ, শ্যাম, অৰূপ, আনন্দ, এইকেইটা নাম আমি লৈছোঁ। তাৰপিছত আমি এটা বেচিক চেলাৰী প্ৰত্যেকজন এমপ্লয়ীৰ কাৰণে আমি এটা বেচিক চেলাৰী ইয়াতে দি দিম। যেনেকুৱা ধৰক এজনৰ বেচিক চেলাৰী 7600, এজনৰ 12000, এজনৰ 10000, এজনৰ 8400, এজনৰ 5300, এজনৰ 9000, এইজনৰ আমি দিলোঁ 7800, এইজনৰ দিলোঁ 7600, এইজনৰ দিলোঁ 12000, চৰি 12000, ইয়াৰ দিলোঁ 15000। এইকেইটা আমি লৈছোঁ ৰেণ্ডম হিচাপে, আমি বেচিক চেলাৰী লৈছোঁ। এতিয়া চাওক, এতিয়া আমি ওলাম ডি এ অৰ্থাৎ ডেৰনেচ এলাউন্স। ইয়াত আমি এটা কণ্ডিশ্যন লগাম, ডেয়াৰনেছ এলাউন্স কোনজন মানুহে কিমান পাব। ধৰক ইয়াতে যিকেইটা এমপ্লয়ী আছে চব এমপ্লয়ীৰ কাৰণে বেচিক চেলাৰীটো ডিফাৰেণ্ট ডিফাৰেণ্ট আছে, গতিকে ইয়াতে যিকেইটা এমপ্লয়ী আছে ইয়াৰে ডিজিগনেশ্যন কোনোবাই মেনেজাৰ, কোনোবাই পিয়ন হ'ব পাৰে, কোনোবাই ছুপাৰভাইজাৰ হ'ব পাৰে, কোনোবাই একাউণ্টেণ্ট হ'ব পাৰে, চবৰে চেলাৰীটো বেলেগ বেলেগ, বেচিক চেলাৰীটো লোৱা গৈছে ইয়াতে। সেইটো হিচাপত যদি আমি চাব যাওঁ, তো বেচিক চেলাৰীটো ডিপেণ্ড কৰি আমি এই এমপ্লয়ীবিলাকৰ ডেয়াৰনেছ এলাউণ্টটো আমি দিব লাগিব ইয়াতে। চ' আমি ইয়াতে ডেয়াৰনেছ এলাউণ্টটো এনেকৈ ল'ম যে যদি এই বেচিক চেলাৰী কোনোবাই 15000 পায়, যদি ইয়াৰে বেচিক চেলাৰী অৰ্থাৎ বেচিক চেলাৰী ইজ গ্ৰেটাৰ দেন, বেচিক চেলাৰীটো যদি গ্ৰেটাৰ দেন 15000 পায়, তেতিয়াহ'লে সেইজন মানুহে গ্ৰেটাৰ দেন অৰ ইকুৱেল টু যদি 15000 পায়, তেতিয়া সি 15% অফ দ্য বেচিক চেলাৰী পাব। কি পাব? ডেয়াৰনেছ এলাউন্স। চিমিলাৰলি বেচিক চেলাৰী যদি কাৰোবাৰ গ্ৰেটাৰ দেন, বেচিক চেলাৰী যদি কাৰোবাৰ 12000 হয় তেতিয়া সেইজন মানুহে কি পাব? 12%
পাব ডিএ অফ দ্য বেসিক স্যালারি। সেই হিসাবে আমি ইয়াতে চাব গেলে যদি বেসিক স্যালারিটো মানুহজনৰ 10,000 হয় তেতিয়া সি পাব, ইফ বেসিক স্যালারি ইজ লেস দেন গ্রেটার দেন অর ইকুয়াল টু 10,000 তেতিয়া সেই মানুহজনে পাব 10% অফ দ্য বেসিক স্যালারি, 10% অফ দ্য বেসিক স্যালারি। আৰু যদি 10,000তকৈ কম হয়, ইফ বেসিক স্যালারি ইজ লেস দেন 10,000 হয় তেতিয়াহ'লে মানুহজনে কিমান পাব, 7% অফ দ্য বেসিক স্যালারি পাব। আমি এই কণ্ডিশনটো, এইখিনি কণ্ডিশন যদি আমি ইয়াতে লিখিব যাওঁ তেতিয়াহ'লে আমি এনেকৈ লিখিব লাগিব, ইফ এটা ফাংচন ল'ব লাগিব ইয়াতে, ইফ এটা ফাংচন আমি ল'ম, লজিকেল ফাংচন, ইয়াতে ব্ৰেকেটটো ক্লোজ কৰিম, ইয়াতে দিম লজিকেল টেক্সট। লজিকেল টেক্সটো আমাৰ কি হ'ব, যে এই বেসিক স্যালারিটো কি হ'ব, বেসিক স্যালারি ইজ গ্রেটার দেন অর ইকুয়াল টু কিমান হ'ব, 15,000। ইয়াতে এটা কমা দিব লাগিব, কমা দি আমি ইফ ভ্যালু ইজ ট্রু দেন, যদি বেসিক স্যালারিটো কি হয়, বেসিক স্যালারি মাল্টিপ্লাই 15,000, 15% অফ দ্য বেসিক স্যালারি হ'ব। ওকে, এইখানে হল। নেক্সট আমি দিব লাগিব আরো একটা কন্ডিশন দিব লাগিব ইয়াতে, যে ব্রেকেট ক্লোজ করক, ক্লোজ করে দিব লাগিব এই এই সেলটু, অর্থাৎ বেসিক স্যালারি ইজ গ্রেটার দেন অর ইকুয়াল টু 12,000 হয়, তেতিয়াহলে আমার এইজন মানুহে, এইজন মানুহে কি পাব, মাল্টিপ্লাই 12% অফ দ্য বেসিক স্যালারি পাব। তারপর আমি আরো একটা কন্ডিশন লগাম, যে ইফ এই মানুষজনে যদি বেসিক স্যালারি গ্রেটার দেন 10,000 হয়, গ্রেটার দেন অর ইকুয়ালটো আমি দিব লাগিব, তাতে 10,000 হব পারে, 10,000 হয়, তেতিয়াহলে এজন মানুহে বেসিক স্যালারি পাব কিমান, মাল্টিপ্লাই 10% অফ দ্য বেসিক স্যালারি, অর অর্থাৎ আদারওয়াইজ ইফ দ্য ভ্যালু ইজ ফলস দেন দ্যাট পার্সন উইল গেট বেসিক স্যালারি 7%, 7%। সো আমি এইটো ব্রেকেট ক্লোজ করি, ফার্স্ট এটা ব্রেকেট গল, দুটা গল, তিনটা, যেহেতু আমি লেফট ব্রেকেট দিছো তিনটা, গতি রাইট ব্রেকেট আমি তিনটা দিব লাগবে। এবার আমি জাস্ট এন্টার প্রেস করি, এন্টার প্রেস করলে ডেয়ারনেস অ্যালার্মটো ওলাই গেছে। ওকে, দিস ইজ ফর ডেয়ারনেস অ্যালাউন্স, এইটো ডিএ, ডিএর কারণে আমি এনেকে ফর্মুলাটো ওলাব লাগিব ডিএ। এতিয়া চাওক, এতিয়া আমি ওলাব লাগিব এইচ আর এ, এইচ আর এ ওলাম, গতি এইচ আর এটো কেনেকুৱা হ'ব, এতে কন্ডিশনটো এনেকুৱা হ'ব, যদি বেসিক স্যালারি 15,000 ওপৰত হয় তেতিয়াহ'লে ফ্লেট 2,500 টকা পাব, বেসিক স্যালারি ইজ, যদি বেসিক স্যালারি কি হয়, বেসিক স্যালারি ইজ গ্রেটার দেন অর ইকুয়াল টু 15,000, তেতিয়াহ'লে কি পাব, 2,500 টকা। যদি বেসিক স্যালারি কি হয়, বেসিক স্যালারি ইজ গ্রেটার দেন অর ইকুয়াল টু 12,000 হয়, তেতিয়াহলে মানুহজনে পাব 2,000 টকা, 2,000 টকা। ইফ দ্য বেসিক স্যালারি ইজ গ্রেটার দেন অর ইকুয়াল টু কিমান হ'ব, 10,000, তেতিয়াহলে মানুহজনে পাব 1,500 টকা, 1,500 টকা হ'ব এইটো, সরি 1,500। ইফ দ্য বেসিক স্যালারি ইজ গ্রেটার দেন ইকুয়াল টু, ইফ দ্য বেসিক স্যালারি লেস দেন 10,000, যদি বেসিক স্যালারি বেসিক ইজ লেস দেন অর ইকুয়াল টু 10,000, দেন দ্যাট পার্সন উইল গেট দ্য গেট 1,000 অনলি, দ্য এইচ আর এ, এটা এইচ আর এ। চক, এটো হল এইচ আর এর কারণে ফর্মুলা, আমি এইচ আর এনেকে বানাম, যেতে কন্ডিশনটা আমি এনেকে লিখিব লাগিব সদায়, ইকুয়াল টু ইফ, ইকুয়াল টু ইফ আমি ফাংশন লম, সেম ব্রেকেট ক্লোজ করিম, ক্লোজ করে বেসিক স্যালারিটা দিম, যদি বেসিক স্যালারি গ্রেটার দেন ইকুয়াল টু 15,000 হয় তাহলে মানুষজনে কিমান পাব, অনলি 2,500, 2,500, কমা ইফ ব্রেকেট ক্লোজ, দিস
इज ग्रेटर देन इक्वल टू 10,000 12,000 है तेती आमार जने किमान पाबो 2,000 टका कमा कमा आको इफ लगा मेते इफ एटो दिम ग्रेटर देन और इक्वल टू 10,000 जदि है मार्जने किमान पाबो 1500 टका और साओ 10,000 को जदि कम है तेतेले आमी इक्वल टू दिबो लागबो इक्वल टू कमा दिबो लागबो कमा दे किमान हबो 1000 ओनली ओके देन ब्रैकेट क्लोज एट होल 1000 टका तो जेहेतु के एटो 10,000 कम आसे एटो राम नामर मानुजने किमान पाइसे बेसिक सैलरी 7600 गति के इयर एच आर ए हम ओनली 1000 टका नेक्स्ट आम जा सी सी एर कारण आम के फर्मुला यूज करम सीमिलार फर्मुला आम इतने लम एच आर ए जनेक लैसो तो गति के सी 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 ए यह कारण आम सेम फर्मुला यूज करम इतने जे जदि बेसिक सैलरी इज ग्रेटर देन और इक्वल टू जो कि 15,000 है 15,000 है तेतिया मानुजने सी सी ए पा 1200 टका जो बेसिक सैलरी इज ग्रेटर देन और इक्वल टू 12,000 है तेतिया मानुजने बेसिक सैलरी पा 850 जो बेसिक सैलरी इज ग्रेटर देन और इक्वल टू 10,000 है तेतिया मानुजने पा 600 और जो बेसिक सैलरी लेस देन और इक्वल टू 10,000 है तेतिया मानुजने पा 450 तेतिया आमी चाब लागिब मानुजने किमान पाए सी सी ए आमी सिमिलर फर्मुला यूज करम इते इफ ब्रैकेट क्लोज सी सी ए सिलेक्ट करम एटु ग्रेटर देन और इक्वल टू जो कि 15,000 ब्रैकेट तेतिया मानुजने कि पा ओनली 1200 टका आको इफ लगाम एटा इफ ब्रैकेट क्लोज दिस इज ग्रेटर देन और इक्वल टू हाउ मच 12,000 देन मानुजने कि पा 850 कमा इफ ब्रैकेट क्लोज दिस वन इज ग्रेटर देन और इक्वल टू 10,000 देन द पर्सन विल गेट ओनली 850 रुपीज सॉरी नॉट 850 600 कमा 450 ब्रैकेट क्लोज एंटर और 450 ऊलान जेहेतु 10,000 तलत आसे गति के 450 ऊल गल ओके नाउ आम जब लगे ग्रोस सैलरी नाउ व्हाट इज द ग्रोस सैलरी ग्रोस सैलरी मीन्स एक कटा प्लस कर बेसिक सैलरी डी एच आर ए और सी सी ए ग्रोस सैलरी हल ग्रोस ग्रोस सैलरी आम कि लिखीम ग्रोस सैलरी इज चारिटा प्लस अर्थात इक्वल टू दि चारिटा प्लस सम ऑफ दिस फोर फील्ड्स आम एक साम कर लगे एस यू एम ब्रैकेट क्लोज एक कटा जस्ट आम सिलेक्ट करकेलेक्ट कर ब्रैकेट क्लोज कर दिया एंटर मार दिया इट हल ग्रोस सैलरी ना आम पी एफ ऊलम पी एफ तो किमान हम पी एफ जिमान ग्रोस सैलरी हम ये ग्रोस सैलरी पर 8% माइनास कर लगे 8% माइनास अफ द ग्रोस सैलरी तो आम यू कि लगे ग्रोस सैलरी लम ग्रोस सैलरी लय माल्टिप्लाई आम कि दु लगे 8% कारण आम इतना ग्रोस सैलरी हम 8% सो ग्रोस सैलरी कि हम ग्रोस सैलरी माल्टिप्लाई बाय 8% ये हम आम पी एफ अर्थात प्रोविडेंट फंड पी एफ तो कि हम ग्रोस सैलरी इंटू
8% অর্থাৎ পি এফ হ'ব 8% অফ দ্য গ্ৰছ চেলাৰী। এতিয়া নেট চেলাৰী হ'ল এই যিখিনি আমাৰ গ্ৰছ চেলাৰী ওলাইছে ইয়াৰ পৰা পি এফটো মাইনাছ কৰিব লাগিব। ইকুৱেলটো আমি যাম যিখিনি গ্ৰছ চেলাৰী পালে হয় এমপ্লয়ীজন তাৰ পৰা আমি জাষ্ট পি এফটো মাইনাছ কৰি দিম। মাইনাছ কৰি দিলে যিটো ওলাব এইটো হ'ল নেট চেলাৰী। এতিয়া চিম্পলি আমি কি কৰিব লাগিব চাওক, আমি জাষ্ট এইটো চিলেক্ট কৰিম, চিলেক্ট কৰি মাউচৰ কাৰ্চৰটো যেতিয়া এই স্কোৱাৰটোৰ লগত লৈ যাম তেতিয়া এটা প্লাছ চাইন আহিব। জাষ্ট আপুনি লেফ্ট ক্লিক ইউজ কৰক, লেফ্ট ক্লিক এণ্ড ড্ৰাগ দ্য মাউচ। তলত আমি এইটো ড্ৰপ ডাউন কৰি দিলে অট'ফিল বুলি কয় অট'ফিল হৈ যায়। আমি কি কৰিম গোটেইকেইটা অট'ফিল কৰি দিলোঁ, অট'মেটিক হৈ গ'ল। তো এইকেইটা হ'ল আমাৰ গ্ৰছ চেলাৰী আৰু পি এফ। আমি এইকেইটা যায় ইয়াতে জাষ্ট আমি ডেচিমেল ফাংচনকেইটা দি দিম, ডেচিমেল পইণ্টৰ তাতে ডেচিমেল প্লেচটো আমি বনাই দিলোঁ। এইটো চিমিলাৰলি সেনেকৈ কৰি দিম। অ'কে, নাও দ্য গ্ৰেড, অৰ্থাৎ গ্ৰেডিং আমি কেনেকৈ কৰিম, গ্ৰেড কেনেকৈ বনাম। গ্ৰেড মানে হৈছে যদি যিটো আমাৰ নেট চেলাৰী আছে, নেট চেলাৰী যদি 19,000ৰ ওপৰত কোনোবাই পাইছে সি হ'ব নেট চেলাৰী। যিটো আমাৰ নেট চেলাৰী অৰ্থাৎ গ্ৰেডটো আমি কেনেকৈ বনাম, গ্ৰেড গ্ৰেডটো বনাম যে যদি কোনোবাই নেট চেলাৰী অৰ্থাৎ নেট চেলাৰী নেট চেলাৰী গ্ৰেটাৰ দেন ইকুৱেল টু 9,000 তেতিয়া সি হ'ব, সি পাব এ গ্ৰেড। তেতিয়া সি পাব কি গ্ৰেড, এ গ্ৰেড। যদি নেট চেলাৰী কি হয়, নেট চেলাৰী নেট চেলাৰী যদি 14,000ৰ ওপৰত হয় তেতিয়া হ'ব বি গ্ৰেড। নেট চেলাৰী গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 11,000 হয় তেতিয়া মানুহজনে পাব সি গ্ৰেড। আৰু যদি 11,000ৰ তলত হয় তেতিয়া মানুহজনে পাব, মানুহজনে পাব কি ডি গ্ৰেড। গতিকে এইখিনি বস্তু ইম্পৰ্টেণ্ট হয়, এইখিনি ইম্পৰ্টেণ্ট গ্ৰেডিং। আৰু যদি ইয়াতকৈ কম হয় এইটো হ'ব ডি গ্ৰেড, বিল' 11,000। তো আমি সেই হিচাপে ওলাম। এতিয়া জাষ্ট ইয়াতে ক্লিক কৰিম, এই ফাংচনটো আমি ইউজ কৰিম। তো এইটো ক্লিক কৰক, গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 19,000 যদি হয় তেতিয়া সি পাব কি গ্ৰেড, এ গ্ৰেড, কমা কমা ইফ ব্ৰেকেট দিছ ফাংচন ইজ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু যদি কি হয় 12,000 হয় দেন সি পাব বি গ্ৰেড, কমা কমা ইফ এইটো যদি গ্ৰেটাৰ দেন অৰ ইকুৱেল টু কিমান হয় 11,000 হয় তেতিয়াহ'লে সি পাব চি গ্ৰেড। আদাৰৱাইজ কি পাব, যদি চি গ্ৰেড মানে 11,000ৰ তলত যদি হয় এইটো তেতিয়াহ'লে মানুহজনে পাব ডি গ্ৰেড, অৰ্থাৎ যোনে 11,000ৰ তলত তাৰ যাৰ নেট চেলাৰী আছে সি হ'ব ডি গ্ৰেড। অ'কে, দেটছ ইট, নাও দিছ পাৰ্চন ইজ গ্ৰেড ডি গ্ৰেড। কিহৰ কাৰণে, ইয়াৰ 11,000ৰ তলত থকাৰ কাৰণে মানুহজনে গ্ৰেডিং হৈছে ডি গ্ৰেড। তো এইখিনি আমি বনালোঁ, এতিয়া আমি ডি গ্ৰেড গ্ৰেডটো আমি কি কৰি দিলোঁ, মা চেণ্টাৰ কৰি দিলোঁ। আমি গোটেইখিনি চিলেক্ট কৰক, চিলেক্ট কৰাৰ পিছত জাষ্ট আমি ইয়াতে বৰ্ডাৰত যাই অল বৰ্ডাৰ কৰি দিম, অলপ দেখাত ভাল লাগিব। ফণ্টকেইটা অলপ ডাঙৰ কৰি দিলোঁ, এই ৰটো আমি অলপ হাইলাইট কৰি দিওঁ। অ'কে, তো আজি চাওক, আজি আপোনালোকক শিকালোঁ চেলাৰী বা পে শ্লিপ বনোৱা, এক্সেলত কেনেকৈ চেলাৰী বা পে শ্লিপ বনায়। আজিৰ ভিডিঅ'ত আমি কমপ্লিটলি আপোনালোকক বুজাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ। নিশ্চয় ভিডিঅ'খন চাই
জনাব ভিডিওখন কেনেকুৱা লাগিছে আৰু অনুগ্ৰহ কৰি মোৰ অৰিয়েণ্টেল আইটি চেণ্টাৰ নামৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপুনি চাব বিচাৰে বা কোনো কম্পিউটাৰ ৰিলেটেড যিকোনো বস্তু চাব বিচাৰে তেতিয়াহ'লে আমাৰ আইটি চেণ্টাৰৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব সো থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এগেইন থেংকছ